হেল্ল' এভৰি ওৱান, মই মিতালী ৰাণী সকলোকে আমাৰ কিটচেন আমাৰ ভ্লগছলৈ জনাইছোঁ স্বাগতম। মই আজিৰ ৰেচিপিটো কেনেদৰে বনাওঁ যদি জানিব বিচাৰে ভিডিঅ'টি সম্পূৰ্ণকৈ চাই থাকক। আজিৰ ৰেচিপিৰ বাবে মই 4 টুকুৰা লোকেল মাছ লৈছোঁ। ভালদৰে মাছ 4 টুকুৰা ধুই ওপৰত নিমখ হালধি ছটিয়াই দিছোঁ আৰু লৈছোঁ 2 মুঠি চুকা শাক। চুকা শাকখিনি প্ৰথমে ভালদৰে চাফা কৰি লৈছোঁ, তাৰপিছত 2-3 বাৰ পৰিষ্কাৰ পানীৰে ধুই লৈছোঁ। আলু এটা বইল কৰি লৈছোঁ, যদি আলু দিব নিবিচাৰে নিদিলেও কোনো কথা নাই। ল' ফ্লেমত কেৰাহী পাতি দিছোঁ, কেৰাহী গৰম হোৱাত তেল বাকি দিলোঁ। গৰম তেলত নিমখ হালধি সানি লোৱা মাছকেইটুকুৰা লুটিয়াই বাগৰাই ৰঙচুৱাকৈ ভাজি ল'ম। এইখিনি সময়ত গেছৰ ফ্লেম ল' ৰাখিছোঁ। মাছকেইটুকুৰা ৰঙচুৱাকৈ ভজা হৈ গ'ল। এখন প্লেটত এতিয়া মাছকেইটুকুৰা উঠাই ল'লোঁ। মাছ ভজা কেৰাহীটোতে 1/2 চামুচ গোটা সৰিয়হ, 1/2 চামুচ গোটা জিৰা, 3টা শুকান জলকীয়া দি দিলোঁ আৰু এতিয়া ইয়াতে সিজাই লোৱা আলুটো আঙুলিৰে পিটিকি দি দিম। আলুখিনি ল' ফ্লেমত 1-2 মিনিট ভজাৰ পিছত ইয়াতে চুকা শাকখিনি দিব পৰা হৈ যাব। এয়া মই চুকা শাকখিনি দি দিলোঁ। মই চুকা শাকখিনি আঙুলিৰে ছিঙি ছিঙি লৈছিলোঁ, আপোনালোকে কটাৰী বা ছুৰীৰ সহায়ত কাটিও ল'ব পাৰে। চুকা শাকখিনি খুব মিহিকৈ নাকাটিলেও কোনো কথা নাই, কাৰণ চুকা শাকখিনি খুব সোনকালে সিজি উঠে। গৰম কেৰাহীত পৰাৰ লগে লগে চুকা শাকখিনি গলিয়ে যায়। যদি আমনি নাপায় আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টি সম্পূৰ্ণকৈ চাবচোন। সোৱাদ অনুসৰি নিমখ দি দিলোঁ, প্ৰয়োজন অনুসৰি হালধি গুড়ি দি দিলোঁ। নিমখ, হালধি, চুকা শাক, আলু আটাইখিনি ভালদৰে লৰাই লৰাই মিহলাই দিলোঁ। এয়া চাওকচোন, নিমখ দিয়াৰ লগে লগে চুকা শাকখিনি অতি সহজে গলি গ'ল। এই আঞ্জাখন অতি কম সময়ৰ ভিতৰতে বনাব পাৰি, খাবলৈও খুব সোৱাদ লগা। চুকা শাকখিনি যিহেতু ভালদৰে গলি গৈছে এতিয়া ইয়াতে পানী দিব পৰা হৈ গৈছে। মই 1.5 গিলাচ পানী বাকি দিলোঁ। এই আঞ্জাখন এতিয়া হাই ফ্লেমত প্ৰায় 3 মিনিট উতলিবলৈ দি দিম। তিনি মিনিট উতলাৰ পিছত এতিয়া ইয়াতে ভাজি থোৱা মাছকেইটুকুৰা দি দিম। মাছ দিয়াৰ পিছত 5 মিনিট সময় মিডিয়াম ফ্লেমত আঞ্জাখন পুনৰ উতলাই ল'ম। পাঁচ মিনিট সময় উতলোৱাৰ পিছত চুকা শাকেৰে বনোৱা মাছৰ জোল কেনেকুৱা হৈছে চাওকচোন। চুকা শাকৰ সৈতে মাছৰ টেঙা জোল বনোৱা মোৰ এতিয়া সম্পূৰ্ণ হৈ গ'ল। মই গেছ ষ্টভ অফ কৰি ঢাকনি লগাই দিলোঁ। আজিৰ ৰেচিপিটো যদি আপোনালোকৰ পছন্দ হৈছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে সতৰ্ক থাকক, শান্তিৰে থাকক। ধন্যবাদ।